তিনিদিনীয়া বিদেশ ভ্ৰমণ সামৰি স্বদেশত উপস্থিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰুছ ভাৰত শীৰ্ষ সন্মিলনত অংশগ্ৰহণৰ পিছত অষ্ট্ৰিয়াত উপস্থিত হৈছিল নৰেন্দ্ৰ মোদী অষ্ট্ৰিয়াৰ পৰা আজি নতুন দিল্লীত উপস্থিত হয় প্ৰধানমন্ত্ৰী গৰাকী স্বদেশত উপস্থিত হৈ বাজেট সম্পৰ্কত বৈঠকত মিলিত হয় প্ৰধানমন্ত্ৰী গৰাকী বৈঠকত উপস্থিত থাকে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ তথা দেশৰ আগশাৰীৰ কেইবাগৰাকীও বিশিষ্ট অৰ্থনীতিবিদ ইয়াৰ লগতে আজি বিয়লি পাঁচ বজাত ভাৰতীয় প্ৰশাসনিক বিষয়ৰ সৈতে আন এখন বৈঠকতো মিলিত হ'ব প্ৰধানমন্ত্ৰী গৰাকী